নমস্কাৰ স্বাগতম জনাইছো এতিয়া সমগ্র বিশ্বতে পুনৰ করোনা মহামাৰীৰ আতংক এতিয়া দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী মানসুখ মানভিয়াই ৰাজ্যৰ ৰাজ্যসমূহৰ এতিয়া স্বাস্থ্য বিভাগৰ হৈতে বৈঠকত মিলিত হোৱাৰ পাছতে এতিয়া তৎপৰ হৈ উঠিছে উত্তৰ প্ৰদেশৰ সরকার এটা বিদেশৰ পৰা অহা যাত্ৰীৰ বাবে বাধ্যতামূলক কৰিছে কোভিড পৰীক্ষা এই মুহূৰ্তত সবিশেষ তথ্য সদৰি কৰিছে এটা বিদেশৰ পৰা অহা যাত্ৰীৰ বাবে এটা কোভিড পৰীক্ষা এটা বাধ্যতামূলক কৰা হৈছে পুনৰ মহামাৰী কৰোনাৰ আতংক এটা সমগ্র বিশ্বতে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আমি জনাই আছো এটা কৰোনাক লৈ তৎপর উত্তৰ প্ৰদেশ সরকার এটা বিদেশৰ পৰা অহা যাত্ৰীৰ বাবে বাধ্যতামূলক কৰা হৈছে কোভিড পৰীক্ষা এতিয়া বিদেশৰ পৰা অহা যাত্ৰীসকলৰ বাবে বাধ্যতামূলক কৰা হৈছে কোভিড পৰীক্ষা কিয়নো এতিয়া সমগ্ৰ বিশ্বতে এতিয়া পুনৰ কৰোনা মহামাৰীৰ আতংক এতিয়া শেহতীয়াকৈ 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ দেশত 11গৰাকী লোকৰ মৃত্যু হৈছে এতিয়া শেহতীয়াকৈ 24 ঘণ্টাত কেৱলমাত্ৰ 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ দেশত 11গৰাকী লোকৰ মৃত্যু হৈছে আৰু ইয়াৰ পাছতে এতিয়া তৎপৰ হৈ উঠিছে উত্তৰ প্ৰদেশ চৰকাৰ এতিয়া বিদেশৰ পৰা অহা প্ৰতিগৰাকী যাত্ৰীৰ বাবে বাধ্যতামূলক কৰা হৈছে কোভিড পরীক্ষা যাতে বিদেশৰ পৰা অহা যাত্ৰীসকলৰ জৰিয়তে এতিয়া যাতে সংক্ৰমণ হ'ব নোৱাৰে যি কোভিড মহামাৰী আৰু ইয়াক লৈ কৰোনা এতিয়া সংক্ৰমণ হ'ব নোৱাৰাৰ নহ'বৰ বাবেই এতিয়া কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশ চৰকাৰৰ এতিয়া কৰোনাক লৈ তৎপৰ হৈ উঠা দেখিবলৈ পোৱা গৈছে উত্তৰ প্ৰদেশ চৰকাৰ এতিয়া কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মানসুখ মানভিয়াই দেশৰ ৰাজ্যসমূহৰ স্বাস্থ্য বিভাগৰ সৈতে বৈঠকত মিলিত হোৱাৰ পাছতেই এতিয়া তৎপৰ হৈ উঠিছে উত্তৰ প্ৰদেশ চৰকাৰ এতিয়া বিদেশৰ পৰা অহা যাত্ৰীৰ বাবে বাধ্যতামূলক কৰিছে কোভিড পৰীক্ষা শেহতীয়াকৈ 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ দেশত 11গৰাকী লোকৰ মৃত্যু হৈছে আৰু বিগত 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা 6050লৈ বৃদ্ধি পাইছিল এতিয়া কৰোনা যি মহামাৰী সেই কৰোনা মহামাৰীক লৈ দেশত সম্প্ৰতি কোভিডত আক্ৰান্তৰ সংখ্যা এতিয়া 28,303লৈ বৃদ্ধি পাইছে যোৱা 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা হৈছে 203 দিনৰ ভিতৰত সৰ্বাধিক বিগত বৰ্ষৰ 16 ছেপ্টেম্বৰত এদিনত 6,298জন লোক আক্ৰান্ত হৈছিল আৰু দেশজুৰি কোভিড 19ৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মানভিয়াই ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ স্বাস্থ্যমন্ত্ৰীৰ সৈতে কোভিড 19ক লৈ পৰ্যালোচনা বৈঠকত মিলিত হৈছিল আৰু ইয়াৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে উত্তৰ প্ৰদেশ চৰকাৰো কিন্তু এতিয়া তৎপৰ হৈ পৰিছে ইয়াৰ সমান্তৰালভাৱে অসমত দুগৰাকীকৈ চিকিৎসকৰ দেহত এতিয়া কৰোনা পজিটিভ চিনাক্ত কৰা হৈছিল ইয়াৰ পাছতে এতিয়া ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তও মন্তব্য প্ৰকাশ কৰিছে এতিয়া সতৰ্ক হৈ আছে বা ইতিমধ্যে প্ৰস্তুত হৈ আছে সম্পূৰ্ণৰূপে সাজু হৈ আছে ৰাজ্যৰ স্বাস্থ্য বিভাগ এতিয়া কৰোনাক প্ৰতিহত কৰিবৰ বাবে ৰাজ্যৰ স্বাস্থ্য বিভাগ এতিয়া সম্পূৰ্ণৰূপে সাজু হৈ আছে আৰু এতিয়া অসমৰ সমান্তৰালভাৱে এতিয়া উত্তৰ প্ৰদেশতো দেখিবলৈ পোৱা গৈছে কৰোনা মহামাৰীক লৈ এতিয়া তৎপৰ হৈ উঠিছে উত্তৰ প্ৰদেশ চৰকাৰ এতিয়া কৰোনাক লৈ তৎপৰ হৈ উঠিছে উত্তৰ প্ৰদেশ চৰকাৰ এতিয়া বিদেশৰ পৰা অহা যাত্ৰীৰ বাবে বাধ্যতামূলক কৰিছে কৰোনা পৰীক্ষা এতিয়া শেহতীয়াকৈ 24 ঘণ্টাত দেশত 11গৰাকী লোকৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ এতিয়া দেশত পুনৰ কৰোনাৰ উকমুকনি আৰু স্বাস্থ্য মন্ত্ৰালয়ৰ সমীক্ষা অনুসৰি শেহতীয়াভাৱে 24 ঘণ্টাত 6,155গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে আৰু এই দিশৰ পৰা চালে দেখা যায় যে দৈনিক পজিটিভৰ হাৰ কিছু পৰিমাণে উদ্বেগজনক এতিয়া শেহতীয়াকৈ দেশত ইয়াৰ হাৰ হৈছে 5.63% এতিয়া বিভাগীয় তথ্য অনুসৰি শেহতীয়াকৈ 24 ঘণ্টাত দেশত 11গৰাকী লোক এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু সেয়েহে এনে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ প্ৰদেশ চৰকাৰৰ চৰকাৰে এতিয়া বিদেশৰ পৰা অহা যাত্ৰীসকলৰ বাবে কৰোনা পৰীক্ষা এতিয়া বাধ্যতামূলক কৰা পৰিলক্ষিত হৈছে এতিয়া দেখিবলৈ পোৱা গৈছে বিভাগীয় তথ্য অনুসৰি এতিয়া বিগত 24 ঘণ্টাত 11গৰাকীকৈ লোক দেশৰ 11গৰাকীকৈ লোক এতিয়া কৰোনাত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লৈছে আৰু ইয়াৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে কৰোনাত আক্ৰান্ত সংখ্যা 6,000ৰ অধিক লোক এতিয়া কৰোনাত আক্ৰান্ত হৈছে কেৱলমাত্ৰ 24 ঘণ্টাৰ ভিতৰত আৰু 24 ঘণ্টাৰ ভিতৰতেই এতিয়া যি উদ্বেগজনক তথ্য প্ৰকাশ পাইছে কৰোনাক লৈ ইয়াৰ পাছতে এতিয়া অধিক ভয়ংকৰ হৈ পৰিছে কৰোনাৰ যি
যে আতংক এই আতংক আতংকময় পরিবেশে এতিয়া বিরাজ কৰিছে সমগ্র দেশতে এতিয়া ইয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মানসুখ মানবিয়াই জি পৰ্যালোচনা বৈঠকত মিলিত হৈছিল কেন্দ্ৰীয় শাসিত অঞ্চলসমূহে অকবা ৰাজ্য চৰকাৰসমূহৰ স্বাস্থ্যমন্ত্ৰীসকলৰ হৈতে এতিয়া পৰ্যালোচনা বৈঠকত মিলিত হোৱাৰ পাছতে কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল অধিক সতৰ্ক হ'বৰ বাবে নিৰ্দেশনা জাৰি কৰিছিল ৰাজ্যসমূহৰ স্বাস্থ্য বিভাগক আৰু ইয়াৰ পিছত এতিয়া অধিক তৎপৰ হৈ উঠিছে উত্তৰ প্ৰদেশ চৰকাৰ এতিয়া মকড্ৰিল কৰাৰ নিৰ্দেশনা দিছে ইতিমধ্যে 11 আৰু 12 এপ্ৰিল তাৰিখে যিসমূহ চিকিৎসালয় আছে চিকিৎসালয়সমূহত মকড্ৰিল কৰাৰ নিৰ্দেশনা জাৰি কৰিছিল স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু ইয়াৰ পিছত এতিয়া অধিক তৎপৰ হৈ উঠিছে এতিয়া পৰিস্থিতি অধিক উদ্বেগজনক হৈ উঠিছে আৰু সেইবাবেই পৰিস্থিতি যাতে নিয়ন্ত্ৰণৰ বাহিৰত নাযায় তাৰ বাবে এতিয়া বিদেশৰ পৰা অহা যাত্ৰীৰ বাবে বাধ্যতামূলক কৰিছে কোভিড পৰীক্ষা পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ইনিউজ এনে মুহূৰ্তত মই বিদায় লৈছোঁ ধন্যবাদ।